নমস্কাৰ বন্ধু বান্ধৱীসকল আজি ভিডিঅ'টি আৰম্ভ কৰিছোঁ আজি একেবাৰে ৰাস্তা ঘাটত আছোঁ এতিয়া কোনডোখৰ জেগাত আছোঁ কিন্তু ক'ব পৰা নাই আমি মৰাণ হৈ মানে ৰাজগড়েদি সোমালোঁ কিন্তু এতিয়া একেবাৰে পথাৰৰ পৰিৱেশ সম্পূৰ্ণ পথাৰৰ মাজত আছোঁ জেগাডোখৰ বৰ ভালকৈ চিনি নাপাওঁ যে কি নহওক আমি ৰাজগড় ৰাস্তাটোৱেদি আহিছিলোঁ মানে সোমাই এতিয়া আমি গৈ থাকোঁ ক'লৈ যাওঁ কি কৰোঁ আৰু আপোনালোকক সম্পূৰ্ণ ভিডিঅ'টোৰ মাজত কৈ আছোঁ আজিনো আমি ক'ত গৈছোঁ আৰু এইখন যে আমাৰ গাড়ীখন আৰু আমি এইটো ৰাস্তাইদি এনেকৈয়ে যাম আৰু শেষলৈকে আপোনালোকে ভিডিঅ'টো চাই থাকিব ক'ত গৈছোঁ কি গৈছোঁ ব'লক এতিয়া আমাৰ এওঁ গাড়ী চলাইছে এফালে জানো এইফালে মই সম্পূৰ্ণ গাঁৱলীয়া পৰিৱেশ আপোনালোকক অকণমান দেখুৱাইছোঁ কিন্তু বহুত ধুনীয়া লাগিছে মোৰো আৰু এইফালে হৈছে বগাম বগা ম'হ দেখিছেই চাগে আপোনালোকে এতিয়া মানে খেতিৰ ছিজন সেই গতিকেলৈ খেতিত সকলোবোৰ নামি পৰিছে মানুহ ইয়াত অলপ সময় কাৰণে গাড়ীখন ৰাখিলোঁ আৰু দেখিলোঁ কলৰ দোকান তাতে ঘৰত একো খাই অহা নাই সেই গতিকেলৈ ভাবিলোঁ কল কেইটামান কিনি আনো বুলি আগবাঢ়ি গ'লোঁ আৰু তাতে চাওকচোন ঘৰবিলাক খেৰে সজা নে নৰা নৰা চিনি পাই নাই বাৰু আপোনালোকে হয়তো বহুতে চিনি পায় আৰু বহুতে চিনি নাপায় বাৰু যিয়ে কি নহওক হেৰি গাঁৱলীয়া পৰিৱেশ আৰু এইটো ৰাস্তা হৈছে লেঙেৰি ৰাস্তা ৰাজগড় লেঙেৰি বুলি লিখা আছে আৰু সেউজীয়া পৰিৱেশ কিন্তু গাঁৱলীয়া পৰিৱেশে গৈছোঁ যেতিয়া নহয় অকণমান আপোনালোকক দেখুৱাই থৈ গৈছোঁ চাওকচোন এনেকুৱা এটা পৰিৱেশত থাকিলে বহুতেই ভাল লাগে আৰু যি কি নহওক আমিও গাঁৱলীয়া ছোৱালী আৰু এতিয়া কল কিনিলোঁ বোলক আৰু কিন্তু এইবাৰ বহুত বেছি পানী বাঢ়িছে দেই বন্ধুসকল নৈপৰীয়া ৰাজ সাৱধান হ'ব কিন্তু বহুত বেছি আগতীয়াকৈ পানী বাঢ়িছে নৈত পূৰা পানী ফুল দেখিছোঁ চাওকচোন আৰু এইটো চাইডে ট্ৰেইন গৈছে ট্ৰেইনখন আমাৰ এওঁ দেখুৱাইছে বোলে ট্ৰেইন গৈছে চোৱাচোন সহায় দিয়ক ট্ৰেইন গৈছে আপোনালোকেও চাওক এতিয়া পালোহি তৈল নগৰী দুলীয়াজান আইলক দুলীয়াজান বুলি লিখা আছে কিন্তু আমি ৰাইট চাইডে ঘূৰিব লাগিব আমি যোনডোখৰ ঠাইলৈ আহিছোঁ সেইডোখৰ ঠাই আমি ৰাইট চাইডে ল'ব লাগিব এতিয়া ব'লক আকৌ গৈ থাকোঁ অকণমান সময় এতিয়া পালোহি আমি অহা গন্তব্য স্থান আহক আমি গাড়ী ৰাখোঁ বন্ধুসকল আপোনালোকক কোৱাই নাছিলোঁ নহয় ক'লৈ আহিছিলোঁ টিলিঙা মন্দিৰলৈ আহিছিলোঁ আমি বৰদুবি দুলীয়াজান তাতে এতিয়া আহি পালোঁহি অকণমান ৰখিছোঁ বহুতখিনি ভাগৰ লাগিছে মানে অকণমান সোনকালে অহা যায় সেই গতিকেলৈ মানে কিবা নিচিনা লাগিছে কিবা খাইও অহা নাই ঘৰত আৰু এতিয়া আমি যাওঁ কি দুলীয়াজান বৰদুবি টিলিঙা মন্দিৰ তাকে এইফালে চাওঁ ৰাস্তাটো অকণমান ভালকৈ দেখুৱাইছোঁ গাড়ীয়ে জাম লাগি আছে দেখিছেনে ইমান দূৰ গাড়ী এতিয়া আমি গৈ আছোঁ আমাৰ এওঁ আৰু ধনু মানুহজনে ল'বলৈ কৈছে তাত মন্দিৰৰ সন্মুখতে বহুত বেছি দোকান আছে সেইখিনি দোকানত মানে যি বস্তু লাগে আপোনালোকে সকলোখিনি ল'ব পাৰিব এতিয়া মই ল'বলৈ ল'লোঁ শৰাই আৰু ৰছী চচি যিখিনি লাগে আৰু মই সেইখিনি লওঁ আৰু টিলিঙা মন্দিৰত ৰছী বন্ধা সকলোৱে জানে আৰু মনৰ আশা পূৰণ হৈ বুলি সকলোৱে গম পায় এইখিনি নতুনকৈ কোৱাৰ কোনো প্ৰয়োজন নাই কাষে কাষে ভিখাৰী আছে সকলোখিনি দেখুৱাইছোঁ পৰিৱেশটো বহুত বেছি মানে ভিখাৰী দেখা গৈছে মন্দিৰ আমাৰ আকৌ ধুনীয়াকৈ কৈছে বোলে টিলিঙা বান্ধি থৈ যাওঁ বাৰু দিয়ক এতিয়া টিলিঙি টেঙা পোলো বান্ধিব নালাগে যোৱাবাৰ আমি বান্ধি থৈ গৈছোঁ কেইবাটাও বছৰ আগতে আৰু তাতে এতিয়া শৰাই কুকুৰাক সজোৱাত মই ব্যস্ত হৈছোঁ আৰু শৰাইখন এনেকৈ সজালোঁ মানুহজনে ধুনীয়াকৈ কাটি মেলি ৰছী বা হলিতা কাটি দিলে আৰু এতিয়া ৰেডি আমি এওঁ আৰু মই আগবাঢ়িছোঁ এনেকৈ মন্দিৰলৈ বলক আমাৰ এওঁ মানে মোক খুহুটীয়া কথা কৈ কৈ সোহুৱাই গৈ আছে কিন্তু আপোনালোকক শুনোৱাব নোৱাৰিলোঁ বহুত বেছি চাউণ্ড গাড়ী মটৰ চলি আছে যেতিয়া নহয় ইমান হুলস্থুলত মানে ভালো নালাগে দিয়কচোন বৰ বেছি হুলস্থুল কৰিলে সেই গতিকেলৈ চাউণ্ডটো কাটি দিয়া হ'ল আৰু আমাৰ এওঁ সন্মুখত পালেগৈ এতিয়া চাকি বান্ধি দি লওঁ সেয়া যাওঁ চাকি বান্ধি লৈ আহিছোঁ এইফালে চেণ্ডেল অকি নাপাম ঢুকি নাপাম মন্দিৰৰ চৌপাশ আপোনালোকক দেখুৱাইছো এয়া অকণমান চাওঁ ভিতৰতে আছে ভৰি দিবলৈ ব্যৱস্থা টেপ যোগাৰ কৰি ৰাখিছে সম্পূৰ্ণ পৰিৱেশটো মই আঁতৰৰ পৰাই আপোনালোকক দেখুৱালোঁ কিন্তু এতিয়া আমি ওচৰলৈ যাওঁ বোলো ভিডিঅ'টি দেখুৱাওঁতে ক'ৰবাত কেনেবাকৈ ভুলো হ'ব পাৰে বন্ধুসকল আপোনালোকে কিন্তু মাফ কৰি দিব এতিয়া চাকি বন্তি জ্বলোৱা হৈ গ'ল সকলো ৰাইজে জনাইছে বহুত দূৰ দূৰণিৰ পৰা মানুহ আহিছে সেইফালে মন কৰক টিলিঙা হাজাৰ হাজাৰ টিলিঙা টিলিঙা মন্দিৰ যেতিয়া নহয় টিলিঙাই পাব আপোনালোকে দেখা আৰু তাতে মানে টিলিঙা দেখি বহুত বেছি ভাল লাগে মন্দিৰ ভাগলৈ আহিলে মনটো বহুত বেছি ফৰকাল লাগে গতিকে লৈ আপোনালোকক অকণমান দেখুৱাইছোঁ আপোনালোকেও যাতে এনেকৈ আহে আৰু টিলিঙা বান্ধে এইফালে চাওক হাজাৰ হাজাৰ টিলিঙা মানে টিলিঙাৰ কাৰণে বিখ্যাত আৰু টিলিঙা মন্দিৰ কিহৰ কাৰণে বিখ্যাত আপোনালোকে সকলোৱে জানে চাগৈ আৰু নতুনকৈ কোৱাৰ কোনো প্ৰয়োজন নাই এইফালে নাৰিকল ভাঙিছে একেবাৰে ভাঙিব লাগে নাৰিকলটো কিন্তু দুবাৰ টঙনিয়াব নালাগে বুলি কয় মনৰ আশা তেতিয়াহে পূৰণ হয় আৰু এইফালে চাওক ৰছী বান্ধিছে আৰু মনৰ আশা মনৰ হেঁপাহ লৈ এনেকৈ ৰছী বান্ধিব লাগে যিটো বস্তু বিচাৰে আপোনালোকে সেই বস্তুটোৱে পাব আৰু তাতে ধনুৱে মই এইফালে ৰছীডাল কিন্তু আমি খুলিবলৈহে গৈছিলোঁ আজি চাৰিটা বছৰ আগতে আমি ৰছী বান্ধিছিলোঁ ধনুৱে মই আজি ধনুৱে মই আকৌ ৰছীডাল খুলি থৈ আহিলোঁ সেইকাৰণে খুলিলোঁ জানে নাই বন্ধুসকল আপোনালোকে কিন্তু ৰছীডাল বান্ধনত থাকিব নালাগে যিখিনি আশা মোৰ খুজিছিলোঁ সেইখিনি মই পালোঁ গতিকেলৈ মই ৰছীডাল খুলিলোঁ আৰু এইফালে আমাৰ ধনুৱে গৰু খুৱাবৰ কাৰণে কল আনিলে কল এনেকৈয়ে দিয়া দেখা গ'ল আৰু বহুত ভাল লাগিল কিন্তু মই গমেই নাপাইছিলোঁ যে ধনিব গৈছে বুলি কিন্তু মোক পিছত কৈছে মা তুমি ভিডিঅ' এটা কৰি ৰাখা যাতে সকলোবোৰ আশা মোৰ পূৰণ হয় আৰু এনেকৈয়ে কল খুওৱা দেখা গ'ল আৰু চৰাই চিৰিকটি কিন্তু বহুত বেছি আছে বন্ধুসকল সেইফালে চাওক আমি পাৰক চাউল দিলোঁ আৰু ছাগলীকো খুৱালোঁ এনেকৈয়ে বহুত ধুনীয়াকৈ মানে খুৱাই বোৱাই সেইফালে টিলিঙা চালোঁ আপোনালোককো কণা দেখুৱাইছোঁ এইবোৰ চাওঁ বৰ টিলিঙা কিমান টিলিঙা চাব আপোনালোকে সৰুৱে চাবনে ডাঙৰে চাবনে ডোম ডোম টিলিঙা ইয়াত এনেকৈ ৰখা হৈছে মানে এইবিলাক টিলিঙা কেনেকৈ ৰাখিছে জানে নাই আপোনালোকে যিবিলাক আশা পূৰণ হয় সেইবিলাকে সেইখিনি টিলিঙা খুলি থৈ যায়হি মানে যে বছৰৰ কাৰণে বান্ধিব লাগে মানে এটা নিৰ্দিষ্ট সময়লৈকে বান্ধে সেই গতিকেলৈ আহি সি খুলি যায় কিছুৱে বান্ধে এনেকৈ টিলিঙা মন্দিৰত দেখা যায় সেই গতিকেলৈ ময়ো ৰছীডাল খুলিলোঁ আৰু এতিয়া ঘৰুমাহ হ'ব লাগিব সকলোখিনি কাম বন কৰি আজৰি গ'লোঁ দেখিছেনে মোক বুলি হাঁহিছে মই হ'ব দিয়া বন্ধুসকল ভিডিঅ'টি চাই কেনেকুৱা লাগিল জনাবলৈ নাপাহৰিব আজিলৈ আহোঁ ভিডিঅ'টো ইমানেই আছিল ধন্যবাদ